হ্যালো গাইজ, মই ৰঞ্জন আৰু আপোনালোকে চাই আছে অসমৰ যুৱক ইউটিউব চেনেল। আৰু গাইজ, আজি এনেকুৱা এজন আৰ্টিষ্টৰ লগত আপোনালোকক লগ কৰাম, আপোনালোকে ভাবিব নোৱাৰিব। বহুত ধুনীয়া আৰ্ট কৰে মানুহজনে আৰু বহুত এৱাৰ্ডো পাইছে। তো আজি যাই আছোঁ তেনেকুৱা এজন আৰ্টিষ্টক লগ কৰিবলৈ। আৰু গাইজ, এতিয়া আমি আছোঁ আৰ্টিষ্টজনৰ ঘৰৰ সন্মুখত, আৰু লগতে আছে আমিনুল ভাই। মানে আমিনুল ভাইয়ে মোক কৈছে যে ৰঞ্জন বল, আমি তাতে যাওঁ, এনেকুৱা এনেকুৱা আৰ্টিষ্ট আছে, তো ভিডিঅ' বনাওঁ। তো আমি আহিলোঁ, এইভাবে চাওঁ ইয়াৰবিলাকো আপোনালোকক দেখাম আৰু কেনেকুৱা বহুত কিবা কিবি আৰ্ট কৰিছে খুৰাই। আৰু বহুত মানে পুৰণা আৰ্টিষ্ট হয়, বহুত আগৰ এক্সপিৰিয়েঞ্চ হ'ল আৰ্টিষ্ট বহুত, আৰু কিবা কিবি আৰ্টো জিকিছে তেওঁ। আৰু চাওক, এনে দেখাই দিব ৰঞ্জন, দেখাই দিম, ময়ো দেখাই দিম, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈ। আৰু আমাৰ সন্মুখত আছে আৰ্টিষ্ট ছাৰ, আপোনাৰ নামটো কৈ দিব। মোৰ নামটো পবিত্ৰ সকালি সময়। তো ছাৰ, আপুনি কিমান দিন ধৰি আৰ্ট কৰে? মই 4 বছৰ বয়সৰ পৰাই মানে আৰ্ট কৰোঁ। আৰু এইবিলাক যিবিলাক আমি আৰ্ট দেখা পাই আছোঁ, এইটো কৃষ্ণানন্দ বৰ্মচাৰী, এইটো মূৰ্তি, এইটো আপুনি নিজে আৰ্ট কৰা? নিজে নিজে তো হেৰি কৰা। এইটো কিমান বছৰ হ'ল? তথাপিও প্ৰায় হেৰি মানে হ'লে 15-20 বছৰ মানে আমি সৰু থাকোঁতে। বহুত বছৰ হ'ল। তো ছাৰ, আপুনিতো বহুত আৰ্ট কৰিছে ন, ঘৰত আছে এনেকুৱা বহুত আৰ্ট কৰা? আছে, বহুত আছে। তো ছাৰে বহুত আৰ্ট কৰিছে, তো সেইবোৰ আমি দেখাম, আপোনালোকে চাই থাকক। এইবোৰ চাওক, এইবিলাক চব আৰ্ট ছাৰজনে কৰা, পবিত্ৰ ছাৰে কৰা এইবোৰ আৰ্ট, বহুত বছৰ পুৰণি হয় এইবোৰ। এইবিলাক চাওক, বহুত আমাৰ জন্মৰ আগতে এইবোৰ বনোৱা হৈছে। আৰু এইটো হ'ল মহাদেৱৰ মূৰ্তি, বহুত বছৰ পুৰণা হ'ল। এইফালে আছে কৃষ্ণানন্দ ব্ৰহ্মচাৰী, যিটো ফাৰ্ষ্ট ছাৰে আৰম্ভ কৰিছিল, এইটো আৰম্ভণিৰ মূৰ্তি হয়। আৰু এইফালে আৰু এটা আছে, হ'ল ৰবীন্দ্ৰনাথ ঠাকুৰ। আৰু গাইজ, এইটো হ'ল ছাৰৰ ক্লাছৰুম, ইয়াতে ড্ৰয়িং শিকায় ছাৰে। আৰু এইটো জ্যোতিপ্ৰসাদ আগৰৱালা, ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা ছাৰ, এইটো আপুনিয়ে কৰা ন? ময়ে কৰা। আৰু এইফালে আছে সৰ্বপল্লী ৰাধাকৃষ্ণন, আৰু সেইফালে আছে মনালিছা। আৰু গাইজ, এইবোৰ হ'ল কাঠৰ মূৰ্তি, চব ডিজাইন কৰা পবিত্ৰ ছাৰে, এইবোৰ চব ডিজাইনবোৰ নিজে বনোৱা ডিজাইন। এইফালে চাওক, আৰু এইবোৰ নিজে ডিজাইন কৰি নিজে কাটিছে। ছাৰ, এইবোৰ বনাওঁতে মানে কিমান দিন লাগিছে এটা মূৰ্তি বনাওঁতে আপোনাৰ? তেতিয়া এটা মূৰ্তি বনাওঁতে আচলতে তেনেকে বহুত দিন সময় লাগে, কিন্তু মই এটা মূৰ্তি বনাওঁতে 9 দিনত বনাইছো। 9 দিনত ন? 9 দিনত বনাইছো। আৰু চব নিজ হাতেৰে ন, একদম ডিজাইন বনাই একদম কাটা কাটি চব আপুনি নিজে কৰে ন? কিমান পুৰণা হ'ব এইবিলাক? এইবিলাক প্ৰায় 30-35 বছৰ আগত, 40-45 বছৰ মান আগত, নিয়াৰলি বাপৰে। আৰু গাইজ, ইয়াতে চাওক ৱালতো বহুত ধুনীয়া চিনাৰী এটা বনোৱা আছে। আৰু গাইজ, এইটো ছাৰৰ একদম নিজা চেহেৰা, আপোনালোকে চাওক, মিলাই আছো ছাৰ অলপ, আপুনি এইফালে আহক, আপোনালোকে নিজে চাই ক'ব। মানে যেতিয়া ছাৰৰ 35 বছৰমান বয়স আছিল তেতিয়াৰ এইটো চেহেৰা, এইটো মিলাই চাওক আপোনালোকে এতিয়া। আৰু ছাৰে আমাক দেখাবলৈ যাই আছে আৰু বহুতো ধুনীয়া ধুনীয়া পেইণ্টিং দেখাবলৈ লৈ যাই আছে। আৰু গাইজ, ভিতৰৰ পৰা এটা পেইণ্টিং ওলাই লৈ আহিলোঁ, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এইটো চাওক, ভূপেন হাজৰিকা দেৱৰ পেইণ্টিং, ইমান ধুনীয়া পেইণ্টিং কৰিছে ন, একদম চকুত লগা। ইয়াতে আছে কি, ডাইনী হত্যাৰ ওপৰত পেইণ্টিং, চাওক একদম ৰিয়েল পিকচাৰৰ নিচিনা লাগি আছে, বহুত ধুনীয়া ধুনীয়া পেইণ্টিং কৰে।
আৰু গাইছ আমি কিছুমান আর্ট বাহিৰত ওলাই লৈ আহিলো রাজনীতি পার্টির মাজর মাজত যেতিয়া দ্বন্দ্ব হয়ে গেছিল দ্বন্দ্ব হয়ে যাওয়ার পিছত মাজত নিরপেক্ষ পুলিশ বাহিনী আছিল তার মানে পাথরে দৈল মূর ফাটে একমাত্র সিংহাসনের মানে এইটো হৈছে মানে এটা শ্রেণী আজিও মানে দানব যে আছে দানবে তার মানে মানুষ যে মানে গ্রাক করার চেষ্টা করে তাক করে আছে সেটুকে বুঝা উচিত আর এইটো এইটো হৈছে মানে আমার শঙ্করদেব শঙ্করদেব আর এইটো হৈছে মোবাইল মোবাইল আজিকালি এইবিলাক বেশি চলি আছে কারণ সোশ্যাল মিডিয়া বেশি ইউজ হয়ে আছে আজিকালি এইটো গাইস এইটো মেইন মেসেজ এইটোয়ে যে সোশ্যাল মিডিয়া আজিকালি বহুত আগুয়াই গৈছে বহুত উপর লৈ গৈছে তো এইবিলাক এইটো বস্তু বেশি হয়ে আছে হোয়াটসঅ্যাপ ফেসবুক সব জায়গাতে এইটোয়ে এইবিলাকে চলি আছে তো গাইস অলপ ঠিকে রাখিব আর গাইস এতিয়া আপনালোকক দেখাম সারে সারে পোয়া সম্ভাবনাবর আর গাইস এইবরে হল সারে পোয়া সম্ভাবনা পত্র বর আৰু গাইছ এইবোৰ শৰাই চাৰক দিয়া হৈছে সম্বৰ্ধনা পত্ৰ হিচাপে আৰু বহুতো আছে আজি আমি এইখিনিয়ে দেখাইছোঁ আপোনালোকক মানে আজি আজি মানে বৰ্তমান ডেটত যিবিলাক চলি আছে তাৰ ওপৰত মানে ছ'চিয়েল মেছেজ দিবলৈ যিটো পেইণ্টিংটো কৰা হৈছে কিন্তু বিজ্ঞানো আছে এইটো ৰকেটটো ৰকেট আৰু ৰকেটৰ তলতে আছে বটলটো আৰু বটলটো হৈছে দানৱ দানৱ আচ্ছা খুৰা এনে আপুনি কিবা হেৰি পাইছিল নেকি গভৰ্ণমেণ্টৰ পৰা কিবা এনেকুৱা কিবা সাহাৰ্য কিবা ইয়াৰ আগতে তাৰমানে মই দুবাৰকৈ তাৰমানে শিল্পী পেঞ্চনৰ কাৰণে আবেদন জনাইছিলো কিন্তু সেই দুবাৰো নহল আৰু এইবাৰ যি শিল্পী পেঞ্চনৰ কাৰণে আবেদন জনাইছিলো এইবাৰো নহল তিনিবাৰকৈ তাৰমানে শিল্পী পেঞ্চনৰ কাৰণে আবেদন জনাৰ পিছতো আজিলৈকে কিয় নহলে সেইটো আৰু তেওঁলোকে সিজানে আচ্ছা তো ইয়াৰ মাজত আজি এইখন অনুষ্ঠান তাৰমানে কমচে কম প্ৰায় 40 বছৰ মানে ঊৰ্ধৰ হ'ব কিন্তু এই অনুষ্ঠানখনৰ পৰা বিভিন্ন ছাত্ৰ ছাত্ৰীবিলাকে ইয়াৰ পৰা তাৰমানে প্ৰশিক্ষণ লৈ পেলাই আৰ্টৰ বিভিন্ন সংস্থাপিত হৈছে তার মাজতে আজিলৈকে যে মই শিল্পী পেনশনটো নাপালো এইটো কাৰণে মই বিৰাট একফালৰ পৰা খুব দুখী আৰু মই আশাবাদী তো গাইজ ভিডিঅ'টো ইয়াতে সামৰিছো তো যদি ভিডিঅ'টো ভাল লাগে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু চেনেলত নতুনকৈ ভিজিট কৰা সকলে চেনেলটো সাবস্ক্রাইব কৰিব আৰু ছাৰ আপুনি লাষ্টত কিবা কবনে মই এইখিনিকে কব খুজো যে যদি হেনে ভাল লাগিছে এই চেনেলটো তেনেহ'লে আপোনালোক ৰাইজে তাৰমানে চাপৰ্টে নহয় সহায় সহযোগিতা আগবঢ়ালে মই নথৈ সুখী হ'ম ধন্যবাদ ছাৰ আপোনাৰ লগত লগ হৈ বহুত ভাল লাগিল আৰু গাইজ কোনোবাই যদি আৰ্ট শিকিব বিচাৰে বা কোনোবাক যদি পেইণ্টিং বা আৰ্ট এনেকুৱা ড্ৰই কৰি দিব লাগে তো ওপৰত থকা এইটো নম্বৰ কণ্টেক্ট কৰিব আৰু লোকেশ্যনটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম থেংক ইউ